প্ৰেমৰ চিঠি মাৰফত জালুকবাৰী। যোৱা নিশা তুমি লিখিছিলা চিঠি, হেমন্তত তিতি শুই আছিল ইউনিভাৰ্চিটি। আজি তুমি হোষ্টেলৰ চাদত বহি মোলৈ চাৰ্ফ ৰঙৰ চুৱেটাৰ গুঠিবা। আজি তুমি লুকাই চুৰকৈ মোৰ নামত কবিতা লিখিবা। আজি তুমি সোঁৱৰণীৰ গান এটা গুণগুণাই গুণগুণাই গাৰুত মুখ গুজি উচুপিবা। চিঠি পালেই ভাল লাগে, সবিনয়ে শিহৰণ জাগে, আৰু যে পাই যাওঁ আকাংক্ষিত সংবাদ, তুমি কুশলে আছা চাগে। মই যেতিয়া তোমাৰ প্ৰথম প্ৰেমত পাৰোঁ, তেতিয়া মোৰ স্কুলত নেওঁতা আওৰাৰ বয়স, তেতিয়া তুমি সৰু আছিলা। তোমাৰ বুকুত লাজবোৰ থুপ খাই খাই বাঢ়ি অহা নাছিল ক্ৰমশঃ। তেতিয়াৰ কথাবোৰ মোৰ বাবে এতিয়া সপোন সপোন লাগে। তেতিয়া মই বেশ্যাৰ প্ৰজাতিৰ বিষয়ে জনা নাছিলোঁ। আয়ে আধা পিটি খোৱাক লৈ মোৰ নাছিল কোনো দুশ্চিন্তা। মতলীয়া নহবা পি প্ৰেম আপামৰ বাতি, কোনে বাট দেখুৱাই নিব দুখৰ ৰাতি। আকৌ ক'বলৈ মন গৈছে তোমাক, ধাননি চাবলৈ যাওঁ বোলা, জোনাকৰ বৰষুণত তিতো বোলা, গাগিনী ধৰো বোলা, বালিঘৰ সাজি উমলো বোলা। মোৰ যে ইমান মন গৈছে বাইদেউৰ ফুটুকীয়া ফ্ৰকত ধৰি স্কুললৈ ফেকুৰি ফেকুৰি যাবলৈ, আইৰ আচলত ধৰি এই যেন আই সবাহলৈ যাম। যাওঁ বুলি খবৰ ল'বলৈ ইউনিভাৰ্চিটি যাবলৈ টান, কটহা বাঁহৰ আঙত লোকাল টাউকীয়া হাল, এহালিচা মাটিত খেতি এবাৰ নহ'ল ভাল, লঘোণে ভোকে গা আগতে টুকুৰিয়াল। আজি তুমি হোষ্টেলত মোলৈ চাৰ্ফ ৰঙৰ চুৱেটাৰ গুঠিবা, কবিতা লিখিবা, গাৰুত মুখ গুজি উচুপিবা। তোমাৰ দুখৰ কজলা বৰষুণত তিতি নিথৰ লাগিব ইউনিভাৰ্চিটি।